কবিতার শিরোনাম বিফল জীবন। রচনা সুজিত কুমার নাথ। আবৃত্তি পৰাগ জেনাথ। সপোনবোৰ যেতিয়া ধ্বংসস্তূপত পৰিণত হয়, আশাবোৰ যেতিয়া নিৰাশা হৈ ৰয়, তেতিয়া মাথো বাকী ৰয় জীৱনৰ অমানিশাবোৰ। নৈপৰীয়া মথাউৰিটোত বহি সুধিলোঁ সৌ বিশাল আকাশখনক, মই জানো জীৱনত সফল হ'ব পাৰিম জানো অমানিশাৰ আন্ধাৰ নাখিবলৈ? আকাশে উত্তৰ দিলে, বিফলতাৰ পৰাইতো সফলতা লাভ কৰে। বিফল নহ'লে সফল হোৱা জানো অৰ্থ আছে? এতিয়া ময়ো সেই আশাকে লৈ যাই আছোঁ। জীৱন নদীত এজন পথাহীন নাৱিক মই।